Hello guys, welcome back to my channel. আজি মই আপোনালোকৰ ওচৰত আকৌ এটি নতুন ভিডিও লৈ আহিছো। এয়া হৈছে গাহৰি মাংসৰ লগত বাহৰ গাজৰ পিটিকা। এয়া আমি কেতিয়াও খোৱা নাছিলো, মই নিজে ভাবি উলিয়াইছো। আপোনালোকে খাই পাবও পাৰে, কিন্তু আমি কেতিয়াও খোৱা নাছিলো। আমি বাহৰ গাজেদি মাছৰ পিটিকাহে বিশেষকৈ খাওঁ। গাহৰি মাংস দি কেতিয়াও আমি এনেকৈ পিটিকা খোৱা নাছিলো। তাকে ভাবিলো যে মাছৰ লগত খোৱাতকৈ গাহৰি মাংস দি খাই চাওঁ কেনেকুৱা হয়। তো সেইকাৰণে মই এইটো ৰেচিপি বনালো। এতিয়া মই এডিটিঙৰ কাম কৰি আছো। বলকচোন ভিডিঅ'টিলৈ যাওঁ। প্ৰথমে মই ফ্ৰাই কৰি থৈ দিয়া গাহৰি মাংসখিনি সৰু সৰুকৈ কাটি লওঁ। এইবাৰ মই টেঙা কৰি থোৱা বাঁহৰ গাজখিনি দিছোঁ। মই অলপ সৰহকৈ ব্যৱহাৰ কৰিছোঁ, কাৰণ মোৰ টেঙা খাই ভাল লাগে। আপোনালোকে এইটো কম বেছি কৰিব পাৰে। কাটি থোৱা পিঁয়াজখিনি দিছোঁ। কাটি থোৱা পকা জলকীয়া আৰু মান ধনিয়াখিনিও দি দিছোঁ। সোৱাদ অনুযায়ী নিমখ দিছোঁ। অলপমান কেঁচা মিঠাতেল দিছোঁ আৰু সকলোখিনি ভালদৰে মিক্স কৰি দিছোঁ। চালেনে ভিডিঅ'টি কেনেকুৱা পালে কমেণ্ট কৰি নিশ্চয় জনাব, আৰু যদি ভাল লাগিলে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। বেল আইকনটো দবাই দিব। আৰু যদি এই ৰেচিপিটো কেতিয়াও ট্ৰাই কৰা নাই তেনেহ'লে ঘৰত নিশ্চয় ট্ৰাই কৰিব। খাবলৈ ভালেই হয়। আমি প্ৰথমবাৰৰ বাবে খাইছিলোঁ। আগতে যিহেতু আমি টেঙা কৰা বাঁহৰ গাজেদি মাছৰ পিটিকা খাইছিলোঁ, এইবাৰ আমি টেঙা কৰা বাঁহৰ গাজেদি গাহৰি মাংস খাইছিলোঁ। খাবলৈ ভাল হৈছিলে। আপোনালোকে নিশ্চয় ট্ৰাই কৰিব। ধন্যবাদ। Bye bye.